হাই ফ্ৰেণ্ডছ, এতিয়া যেহেতু বিহুৰ বতৰ সেইবাবে মই তিল পিঠা এটা ৰেচিপি তৈয়াৰ কৰিছিলোঁ। আপোনালোকে ভিডিঅ'টো চাবচোন। মই ইয়াত জুইত পিঠা পুৰিছিলোঁ এখন লোহাৰ কেৰাহীত বেছি ভাল হয় তিল পিঠা। আপোনালোকে টাৱাতো পুৰিব পাৰে। এনেদৰে হাতেৰে দিব পিঠাগুড়িখিনি, দি পেলাই এনেদৰে মিলাই দিব। তাৰপিছত যিখিনি তিল আৰু গুড় পিচি থৈছিলোঁ সেইখিনি দি দিছোঁ। দি পেলাই অকণমান দেৰি ৰ'ব লাগিব। চিধাই দি পেলাই লুটিয়াই নিদিব, নহ'লে ভাগি যাব পিঠাটো। অকণমান দেৰি ৰ'ব, কাহটো যেতিয়া উঠি আহিবলৈ ল'ব তেতিয়া লুটিয়াই দিব পিঠাটো। এয়া পিঠাটোৰ কাহটো যেতিয়া উঠি আহিছে মই তেতিয়া এনেদৰে পকাই দিছোঁ। এয়া দেখিছেনে কেনেদৰে কৰিছোঁ মই। এইটো আমাৰ পিঠা হৈ গৈছে। এতিয়া কাষলৈ থৈ দিছোঁ, তেতিয়া পিঠাটো টান হ'ব। পিঠাটো পুৰি চিধাই উঠাই নিদিব, নহ'লে পিঠাটো ভাগি যাব বা কোমল হৈ থাকিব। অকণমান টাৱাটো পুৰে বা কেৰাহীতে পুৰে অকণমান কাষত ৰাখি দিব। তিল পিঠা পুৰোঁতে সদায় জুইটো ভাল হ'ব লাগে, গেছেই হওক বা জুইতেই হওক। জুইটো ভাল হ'ব লাগে বা কেৰাহীখন বা টাৱাখন ভালদৰে গৰম হ'ব লাগে, তেতিয়া ধুনীয়াকৈ পিঠা উঠে। মই এনেদৰে আপোনালোকক আৰু দুটামান পিঠা বনাই দেখুৱাম, তেতিয়া সহজ হ'ব আপোনালোকৰ বুজি পোৱাত। এনেদৰে হাতেৰে দিব। হেতা ব্যৱহাৰ কৰিলে বেছি ডাঠ হয়, হাতেৰে আপুনি দিলে মানে ধুনীয়াকৈ মিলাই দিব পাৰে। এনেদৰে হাতে দি পেলাই মিলাই দিব। মিলাই পেলাই অকণমান দেৰি ৰ'ব। তিলখিনি দিয়াৰ পিছত অকণমান দেৰি ৰোৱাৰ পিছত যেতিয়া কাহটো উঠি আহিব তেতিয়া আপোনালোকে লুটিয়াই দিব পাৰিব। এয়া মই এনেদৰে আপোনালোকক কেইবাটাও পিঠা পুৰি দেখাইছোঁ। আপোনালোকে নিশ্চয় বুজি পাইছে কেনেদৰে বনাইছোঁ। এইবাৰ বিহুত আপোনালোকে ট্ৰাই কৰি চাবচোন। নোৱাৰা কাম একো নাই, মানুহে মুঠতে ট্ৰাই কৰিলেই হ'ল, সকলো কাম পাৰিব। গতিকে এইবাৰ বিহুত যিসকলে নোৱাৰে তিল পিঠা এবাৰ ট্ৰাই কৰি চাব। আশা কৰোঁ নিশ্চয় পাৰিব। ভিডিঅ'টো যদি চাই ভাল লাগিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব।